প্ৰথমতে আপোনালোকক সকলোলৈ ধন্যবাদ জনাইছোঁ, বিশেষ বিশেষ ধন্যবাদ যে মোৰ চেনেলটোত 5K ছাবস্ক্রাইবাৰ কমপ্লিট হৈছে, 5000 ছাবস্ক্রাইবাৰ কমপ্লিট হৈছে। আপোনালোক সকলোকে ধন্যবাদ, আপোনালোকৰ সহযোগত চেনেলটো আগবাঢ়ি আছে। আশা কৰোঁ আৰু আপোনালোকে সহযোগ কৰি থাকিব। তো যিটো প্ৰথম কথা হ'ল যে ময়ো এক ডেৰ বছৰমান আগতে ময়ো কি কৰিছিলোঁ আপোনাৰ দৰেই ভাবিছিলোঁ। মই মোৰ মাইণ্ডতো এই কথাবিলাক আছিল যে এটা ভিউ হ'লে কিমান টকা আহে, বা এটা আমি যেতিয়া লাইক কৰোঁ সেই ইউটিউবাৰজনে কিমান টকা পায়, বা এটা কমেণ্ট কৰিলে কিমান টকা পায়, বা 1000 ভিউ হ'লে কিমান টকা পায়। এই কথাবিলাক ময়ো আপোনাৰ দৰে এনেকুৱাকৈ ভাবিছিলোঁ এক ডেৰ বছৰমান আগত যেতিয়া মই ইউটিউবত নাছিলোঁ। তাৰপিছত মই লাহে লাহে এইবিলাক চাৰ্চ কৰা ধৰিলোঁ যে এটা ভিউত কিমান টকা আহে, এটা কমেণ্টত কিমান টকা আহে, এটা লাইকত কিমান টকা আহে। এই বস্তুবিলাক মই লাহে লাহে চাৰ্চ কৰিলোঁ। চাৰ্চ কৰি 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 ইউটিউবৰ প্ৰতি এটা ইণ্টাৰেষ্ট আহি গ'ল আৰু লাহে লাহে মই কি কৰিলোঁ, সাধাৰণ এটা ইউজাৰৰ পৰা, যেনেকুৱাকৈ আজি আপুনি মানে ভিডিঅ' চাই থাকে এটা ইউজাৰ, ইউটিউব এটা ইউজাৰ, ত' ময়ো ইউজাৰ, ময়ো ভিডিঅ' চাওঁ, কিন্তু মই মাজে সময়ে দুটা বনাওঁ ভিডিঅ', কিন্তু আপুনি নবনায়। ত' ময়ো আপোনাৰ দৰে আছিলোঁ, মই লাহে লাহে ভিডিঅ' বনোৱা আৰম্ভ কৰি দিলোঁ আৰু আহি আহি এইখিনিলৈ পালোঁ। প্ৰায় 60টামান ভিডিঅ' হৈছে, কম বেছি দুটা ভাল হৈছে, দুটা বেয়া হৈছে। ত' মই আপোনালোকক এটা কথাই কওঁ, লাইকৰ পইচা পোৱা নাযায়, ভিউৰ পইচা পোৱা নাযায়, শ্বেয়াৰৰ পইচা পোৱা নাযায়, কোনোটোৰে পইচা পোৱা নাযায়। পইচা পোৱা যায় যেতিয়া আপুনি ভিডিঅ' চাই থাকে, মাজতে এড চলে, সেই এডটোৰহে পইচা পোৱা যায়। যেতিয়া এড এটা আহে, আপুনি যদি এডটোত ক্লিক কৰে অলপ বেছি পইচা পোৱা যায়, যদি ক্লিক নকৰে কমকৈ পইচা পোৱা যায়, আৰু এটা এডভাৰটাইজত পইচা পোৱা নাযায়। বহুত এডভাৰটাইজ যেতিয়া হয় তেতিয়াহ'লেহে মানে পইচা পোৱা যায়, পইচা সিমান এটা নহয়। কিন্তু আপোনাৰ ইউটিউবটো এটা মানে মই যিখিনি গম পালোঁ ইমান দিনে কৰি, ইউটিউবটো এটা বিৰাট ভাল বিজনেছ, ভাল মানে কি আপোনাৰ বিৰাট ষ্ট্ৰং বিজনেছ, যেনেকুৱাকৈ ধৰক আপোনাৰ মাটিৰ বিজনেছটো এটা ডাঙৰ বিজনেছ, যিটো আপোনাৰ ৰিয়েল ইষ্টেটৰ বিজনেছ বা যিটো আপোনাৰ মাটিৰ বিজনেছ, ইয়াতকৈ ডাঙৰ কোনো বিজনেছ নাই, এইটো আমি গম পাওঁ। ইউটিউবো ঠিক তেনেকুৱা এটা বিজনেছ, তাতকৈ বেছি ভাল বিজনেছ। মাটিৰ বিজনেছটো এইকাৰণেই ডাঙৰ, চব মাটিটো আপুনি কিনি থৈ দিছে, সেইটোৰ কাৰণে আপুনি আৰু একো চিন্তা কৰিব নালাগে, একো মানুহ ৰাখিব নালাগে মাটিটো চাবৰ কাৰণে, বেলো আপুনি বৃদ্ধি পাই যাই থাকিব, বন্ধ কৰিব নালাগে, দোকানৰ নিচিনাকৈ খুলিব নালাগে, সেইকাৰণে মাটিটো এটা ডাঙৰ বিজনেছ। ইউটিউবটো তাতকৈ ডাঙৰ বিজনেছ, আপুনি ইউটিউবটো এটা ভিডিঅ' বনাই দিছে, ভিডিঅ'টোত আপোনাৰ চলিয়ে থাকিব ৰাতি 12টা, 1টা, 2টা, 3টা, 4টা আৰু ডেইলি চলি থাকিব। যেনেকুৱাকৈ নৰ্মেল মানুহে দোকান খোলে, দোকানৰ বস্তুবিলাক বিক্ৰী কৰে, প্ৰফিট আৰ্ণ কৰে, কিন্তু আপুনি যদি ভিডিঅ' বনাইছে, আপোনাৰ চেনেল আছে, তেতিয়াহ'লে ভিডিঅ'টো একদম কণ্টিনিউ চলি থাকিব। ডেইলি মৰ্ণিং হোৱাৰ লগে লগে, মানুহ উঠাৰ লগে লগে আপোনাৰ দোকান ষ্টাৰ্ট, টেকন'লজিয়ে চলাই থাকিব, আপুনি একো কৰিব নালাগে। ৰাতি হৈছে, বহুত ৰাতি হৈছে, 2টা, 3টা হৈছে, মানুহ শুই পৰিব, টেকন'লজিয়ে আপোনাৰ দোকানখন অট'মেটিক বন্ধ কৰি দিব, মৰ্ণিঙত আকৌ টেকন'লজিয়ে দোকানখন উঠাই দিব, চাহে আপুনি উঠক নুঠক, এটা ভাল পেছিভ ইনকাম। চেনেলটোত আপুনি যদি এটা চেনেল বনাব খোজে, একো নাই, একদম চিম্পল, আপোনাৰ যিটো আপুনি যিটো চাই আছে মোক ইউটিউবত চাই আছে, এইটোৱেই আপোনাৰ চেনেল, বিশেষ একো নাই। আপোনাৰ চেনেল আৰু মোৰ চেনেলৰ মাজত এটাই পাৰ্থক্য যে আপোনাৰ চেনেলত ছাবস্ক্ৰাইবাৰ নাই, ভিডিঅ' নাই। মোৰ চেনেলত কেইটামান ভিডিঅ' আছে যাৰ কাৰণে কেইটামান ছাবস্ক্ৰাইবাৰ আছে, বাকী আপোনাৰ চেনেলটো আৰু মোৰ চেনেলটো একেই কথা, বাকী একো পাৰ্থক্য নাই, আপুনি একো কৰিব নালাগে, সেইটোৱে চেনেল। আপুনি জাষ্ট ভিডিঅ' আপলোড কৰি দিলেই ছাবস্ক্ৰাইবাৰ আহি যাব, আপুনি মানুহক কৈ ছাবস্ক্ৰাইব কৰিব লাগিব, এইটো এটা ৰং থিংকিং। প্ৰথমতে ময়ো ভাবিছিলোঁ যে মানুহে আমি কৈহে ছাবস্ক্ৰাইব কৰাব পাৰিম, তেতিয়াহে ছাবস্ক্ৰাইবাৰ বাঢ়িব। যেতিয়া আমি ভিডিঅ' এটা বনাম, ধৰক আমি কি কৰিলোঁ, এটা পেন কাৰ্ড সম্বন্ধে এটা ভিডিঅ' বনালোঁ, পেন কাৰ্ড আছাম এনেকুৱা এটা ভিডিঅ'ৰ টাইটেল দিলোঁ। কোনোবা মানুহ আহি কি কৰিব, ইউটিউবত পেন কাৰ্ড আছাম বুলি যেতিয়া চাৰ্চ কৰিব, ইউটিউবে মোৰ ভিডিঅ'টো দিব পাৰে, নিদিব পাৰে, বাট দিয়াৰ সম্ভাৱনা থাকে, হয়তো মোৰ ভিডিঅ' নিদিব, বেলেগৰ এনেকুৱা টপিকছৰ এটা ভিডিঅ' দিব। তো এনেকুৱাকৈয়ে মানুহ আহি থাকে, নহ'লে আৰু ইমান মিলিয়ন ছাবস্ক্ৰাইবাৰ মানুহৰ 5 লাখ, 10 লাখ, 20 লাখ লৈ ছাবস্ক্ৰাইবাৰ আছে, কাৰ হিম্মত আছে ইমান ছাবস্ক্ৰাইবাৰ গেইন কৰাটো, কাৰো হিম্মত নাই। মোৰ আজি 5000 ছাবস্ক্ৰাইব হৈছে, মই লাইফত 5000 মানুহৰ লগত কানেক্টেই নাছিল। মই যেতিয়া ইউটিউবত আহিছিলোঁ, 500 মানুহৰ ফোন নাম্বাৰে নাছিল, 500 মানুহ মই ভালকৈ চিনাই নাছিলোঁ, গতিকে মোৰ 5000 মানুহৰ কেপাচিটিয়ে নাছিল মই নিজাভাৱে। ইউটিউবে লৈ গৈছে আপোনালোকৰ সন্মুখত, আপুনি চেনেলটোত আহিছে, ইউটিউবে চেনেলটো লৈ গৈছে সন্মুখত, সেইকাৰণে হৈছে। আপুনি যদি চেনেল খোলে আপোনাৰো আহি যাব। আপুনি যদি চেনেল খুলিব খোজে, তেতিয়াহ'লে আপুনি চেনেল খুলিব পাৰে, চেনেল খুলিবলৈ একো নালাগে।
আপনি যেনেকা কই চাই আছে মই আজি ভিডিওটো একদম ই করে দিছো এডিটিং সিডিটিং করা নাই মই ইয়াতে থিয় হয়ে ভিডিও বানাও একদম নর্মেলও থিয় হয়ে ভিডিও বানাও তলতে মই লুঙি পিন্ধি থাকো বা তলতে মই গামোচা পিন্ধু হাফ প্যান্ট পিন্ধু জি পিন্ধু পিন্ধু বাট ইয়াতে শার্ট এটা লই মই ভিডিওটো বনাই দিও এইখিনি মই কি করো কাটি দিও এইখিনি এইখিনি যেখানে দেখি আছে আপনাদের ওয়াল এইখিনি মই পিছত কাটি দিও এইটার কারণে একটা অ্যাপস আছে কাইন মাস্টার আপনি দু একদিন চাই লব ইউটিউবত আপনি আরামসে গম পাই যাব তারপর মই কি করো একটু রিমুভ করে দিও সেই গোটেখিনি এডিটিংটা মই কাইন মাস্টারের জড়িয়ে দি করো এডিটিং করে মই কি করো মোর যে ভাল লাগে সেই মই আনি দিও কি দিম সেই আপনার কাইন মাস্টার অ্যাপসও তো আছে বা বাহিরা ওয়েবসাইটের আমি ডাউনলোড করেও লব পো কোনো অসুবিধা নাই আপনি বনাবলে হলে ভিডিও বনাবলে হলে জাস্ট আপনার মানে দুটা বস্তু আপনার খুবই দরকারি বস্তু এটা তো বিরাটে দরকারি সেই হচ্ছে আপনার একটা স্পিকার লাগবে যেন আপনি চাই আছে মোর যেটা স্পিকার চাই আছে মোর এই মোর স্পিকার ধরক আপনার বহুত তার আছে একদম বহুত তার আছে একদম বহুত মানে মোর স্পিকারটা অল্প দামি আছিল মই সেই সময়ত সেই অ্যামাজনের পর লইছিল মই স্পিকারটো অলপ দামি লৈছিলোঁ কাৰণ সাধাৰণ স্পিকাৰবিলাকত কম দাম স্পিকাৰবিলাকত যিটো কেবুল এই কেবুলটোৰ লেন্থ কম একদম কম ডেৰ মিটাৰলৈ থাকে আৰু মইতো এনে থিয় হৈ ভিডিঅ' বনাওঁ মোৰ পৰা আপোনাৰ মোবাইলটো দূৰত আছে প্ৰায় 2-2.5 মিটাৰ দূৰত আছে মই অলপ দূৰৰ পৰা ভিডিঅ' বনাওঁ ইফাল সিফাল হওঁ কথা চথা কওঁ আৰু এইটো যিটো মই লৈছোঁ এইটো মই গোটেই ৰুম ঘূৰিব পাৰিম ইমানখিনি লেন্থ এইটো মই 1200 টকাত লৈছিলোঁ আৰু মই যিটো মোবাইলটো ৰাখিছোঁ সন্মুখত এই মোবাইলটো ৰাখিছোঁ এইটোৰ কাৰণে মই ষ্টেণ্ড লৈছোঁ 400 টকা এমাজনৰ পৰা লৈছোঁ এইবিলাকৰ লিংক মই ডিস্ক্ৰিপশ্যনত দিয়া নাই মই আপোনাক লিংকৰ প্ৰমোশ্যন কৰা নাই মই আপুনি লৈ ল'ব পাৰে আপুনি এমাজনত যায় আপুনি লৈ ল'ব পাৰে গতিকে এইখিনিয়ে আপোনাৰ ইনভেষ্টমেণ্ট বাকী মোৰ দুইফালে দুটা লাইট লগোৱা আছে মোৰ ৰুমত যিটো লাইট সেইটো নহয় সেইটোতো এক্সট্ৰা লাইট ইউটিউবৰ কাৰণে মই দুইফালে দুটা লাইট লগাই লৈছোঁ অলপ তাৰ চাৰ কিনি লৈছিলোঁ দুটা লাইট লগাই লৈছোঁ দুটা লাইটত ধৰক এই যিটো আপোনাৰ মই ফাৰ্ষ্টত কিনি লৈছিলোঁ কিন্তু বাল্ববিলাক বহুত দাম দি কিনো ফিউজ হৈ যায় পিছত কি কৰিলে যে যিটো চৰকাৰৰ ফালৰ পৰা যিটো আপোনাৰ ফ্ৰী দিয়ে মানে লাইনৰ বিলটো জমা দিয়াৰ লগে লগে 4টা কেজি যে বাল্ব ফ্ৰী দিয়ে ইমানকৈ সৰু সৰু সেই ফ্ৰী বাল্বেই লগাইছোঁ ফ্ৰী বাল্বতো চাওক এতিয়া ভালেই আহি আছে মোৰ বাকীখিনি ঠিকেই হয় ইয়াত অলপ মানে মুখত অলপ মানে ক্লিয়াৰ নহয় বাকী তথাপি চলে যিখিনি হয় চলে আৰু গতিকে এইখিনি হলে আপনি ইউটিউব আরম্ভ করে দিব পারে টপিক্স অ্যাভেলেবল আছে আপনি যদি ইচ্ছা করে টপিক্স একদিনতে 10টা ভিডিও বানাব পড়ব চাও টপিক্সর কি আজ জহল গগৈ জেলের পর ওলাল আপনার কারণে টপিক্স হয়ে গেল কাইলৈ মুখ্যমন্ত্রী কি কলে সেই টপিক্স হয়ে গেল রূপজ্যোতি কর্মী কি কলে সেই টপিক্স হয়ে গেল টপিক্সর অভাব নাই ভাই ডেইলি আপনি টিভিত যা চাই আছে সেইবিলাকে আপনি ডেইলি ডিসকাস করক ডেইলি ইভিনিংত বহি এনেকাকে রুমত এটা বহি আরামসে ধুনিয়াকে বহি ডিসকাস করক মই ইয়াতে বহি ভিডিও বনাওঁ মই কত নাযাওঁ ইয়াতে বহি আপোনালোকৰ সন্মুখত মই আলোচনা কৰোঁ কেতিয়াবা হয়তো থিয় হৈ কৰোঁ কেতিয়াবা ইয়াতে মোৰ চেয়াৰ আছে চেয়াৰত বহি কৰোঁ কৰোঁ পিছত মই এডিটিং চেডিটিং কৰি বস্তুটো অলপ ৰংচঙীয়া কৰাৰ চেষ্টা কৰোঁ আৰু সব ইউটিউবাৰে এনেকুৱাই কৰে আৰু কিছুমান ইউটিউবাৰেতো ফেচো নেদেখায় এটা এপছ ডাউনলোড কৰি লৈছে সিহঁতে আপোনাৰ স্ক্ৰীন ৰেকৰ্ডাৰৰ জৰিয়তে দি সিহঁতে মানে স্ক্ৰীনটো ৰেকৰ্ড কৰি কৰি দেখায় গতিকে টপিক্স আপোনাৰ এভেইলেবল আছে ডেইলি মৰ্ণিঙত আপুনি এটা বাতৰি কাকত লওক এটা বাতৰি কাকতত কিমান খবৰ আছে 50টামান খবৰ আছে সেই বাতৰি কাকতটোত যিটো খবৰ আপোনাৰ ভাল লাগে সেইটো খবৰে আপুনি ডিছকাছ কৰি দিয়ক আপোনাৰ যদি ফেচ কেম দেখাব নোখোজে তেতিয়াহ'লে আপুনি কি কৰিব এই স্ক্ৰীন ৰেকৰ্ডাৰৰ জৰিয়তে দি সেই বাতৰি কাকতৰ এপছটো ডাউনলোড কৰি লওক ধৰক প্ৰতিদিন কাকতত এটা বাতৰি আহিছে প্ৰতিদিন কাকতৰ এপছ আপুনি ডাউনলোড কৰি লওক মোবাইলত এটা স্ক্ৰীন ৰেকৰ্ডিং ডাউনলোড কৰি লওক যেনেকুৱাকৈ মই দুই এটা ভিডিঅ'ত স্ক্ৰীন দেখাওঁ মই কিবা আপোনাক ৱেবছাইটত এপ্লাই চাপ্লাই কৰি দেখাওঁ সেইটো মই স্ক্ৰীন ৰেকৰ্ডিং কৰি দেখাওঁ গতিকে একদম ইজি নাথিং আপুনিও ইউটিউব খোলক যদি আপুনি ইউটিউব খুলিব বিচাৰিছে মই আপোনাক ৱেলকাম জনাওঁ কাৰণ চাওক ময়ো আপোনাৰ দৰে কিছুদিন আগত চাইয়ে আছিলোঁ কেৱল ইউটিউবটো আজি চাই চাই ময়ো ইউটিউব খোলা আৰম্ভ কৰি দিলোঁ ময়ো ছাবস্ক্ৰাইবাৰ হ'ল কিছু ইয়াৰ দ্বাৰা মোৰ ইনকামো আহি আছে গতিকে মই যদি নখুলিলোঁ হয় মই চাই থাকিবলগীয়া হ'ল চাই থাকিবলগীয়া হ'ল সেই কিন্তু এতিয়া মই ধৰক ময়ো চাই আছোঁ ইউটিউব বেলেগৰ ভিডিঅ' ময়ো চাওঁ ময়ো দুয়োটাকে বনাই আছোঁ ঠিক এনেকুৱাকৈ আপুনি কৰক কেৱল এটা ইউজাৰ নহয় আপুনিও দুয়োটা ভিডিঅ' ক্ৰিয়েট কৰক 100টামান ভিডিঅ' যদি আপুনি ক্ৰিয়েট কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ লাইফটো হয়তো ছাকচেছ কাৰণ 100টা ভিডিঅ' হ'লে আপোনাৰ ইউটিউব চেনেলটো এটা মানে ইণ্ডাষ্ট্ৰীৰ নিচিনা হৈ যাব সৰু সুৰা ডেইলি আপোনাৰ 100টা ভিডিঅ' চলিব কিছু কিছুকৈ ভিউ আহি থাকিব ডেইলি তাৰ পৰা পইচা আহি থাকিব
গতিকে ষ্ট্ৰং বিজনেছ যদি ভালকৈ কৰিব বিচাৰিছে কৰিলে ইয়াত পইচা আছে মোৰ পে'মেণ্টটো ফাৰ্ষ্ট পে'মেণ্টটো এতিয়ালৈ অহা নাই বেংকত মোৰ নামত এটা লেটাৰ পঠাইছে গুগল ইউটিউবে আমেৰিকাৰ পৰা পিন নাম্বাৰ সেইটো মই দি বেংক নাম্বাৰটো এড কৰিব লাগে সেই পিনটো এতিয়ালৈ আহি পোৱা নাই প্ৰায় ডেৰমাহ হৈ গ'ল পঠাইছে ডেলিভাৰীটো মই পোৱা নাই এতিয়ালৈ যেতিয়া পাম তেতিয়া নাম্বাৰটো আপডেট কৰি দিম আৰু কিছু কিছু পইচাও আহি থাকিব চ' এটা ছাইড বিজনেছ হৈ যাব ভালকৈ আৰু এটা মজা আছে আপোনালোকৰ লগত কথা পাতি বিৰাট এটা মজা আছে মজাৰ কাৰণে আচলতে মই ইউটিউব কৰিছিলোঁ